মানব সলিহাই লোৱা ধনৰ ভাগ প্ৰশাসনিক বিষয়ায় উপায় শতাংশক বিষয়ৰ বাবে মানব সলিহা পিগি বেংক আছিল মানব সলিহাই আলফাৰ নামত প্ৰায় 300 ভুৱা ফেচবুক একাউণ্ট খুলিছিল প্ৰতিটো একাউণ্টত নামৰ পিছত অসম লগাই দিছিল আলফাৰ নামত একাউণ্ট খুলি মানব সলিহাই জাল পাতে কোনোবাই ফেচবুকত যোগাযোগ কৰিলে মানব সলিহাই সেই লোকজনক আৰক্ষীক ধৰাই দিয়ে পুনৰ মানব বৰগোহাঁইৰ স্বীকাৰোক্তি এবাৰ হত্যাৰ অভিযোগ আনিলে মানব সলিহাৰ বিৰুদ্ধে আলফা স্বাধীনে মানব বৰগোহাঁইৰ আন এটি ভিডিঅ' প্ৰেৰণ কৰিছে পুনৰ মানব বৰগোহাঁইৰ আন এক স্বীকাৰোক্তি পোহৰলৈ আহিছে শেহতীয়াকৈ আলফা স্বাধীনে মানব বৰগোহাঁইৰ আন এটা ভিডিঅ' প্ৰেৰণ কৰিছে এই ভিডিঅ'ত সিদ্ধাৰ্থ বৰগোহাঁই নামৰ এজন বডি বিল্ডাৰক মানব সলিহাই হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে মানব বৰগোহাঁইৰ 2023 চনৰ 3 জানুৱাৰীত সিদ্ধাৰ্থ বৰগোহাঁইৰ মৃত্যু হৈছিল মানব বৰগোহাঁই কয় যে সিদ্ধাৰ্থৰ মৃত্যু কোনো পথ দুৰ্ঘটনাত সংঘটিত হোৱা নাছিল বৰঞ্চ ই এক পৰিকল্পিত হত্যাকাণ্ড আছিল মানব বৰগোহাঁই উত্থাপন কৰা অভিযোগ অনুসৰি মানব সলিহাই পৰিকল্পিতভাৱে সিদ্ধাৰ্থ বৰগোহাঁইক হত্যা কৰিছিল অভিযোগ মৰ্মে মানব সলিহাই সিদ্ধাৰ্থ বৰগোহাঁইৰ পৰা 35 লাখ টকা লৈছিল মানব সলিহাই ব্যৱসায়ৰ বাবে ধন লৈ পিছত সেই ধন সিদ্ধাৰ্থক ঘূৰাই দিয়া নাছিল ধন উভতাই বিচৰাত মানব সলিহাই সিদ্ধাৰ্থক ধমক দিছিল পিছত মানব সলিহাই পৰিকল্পনামতে সিদ্ধাৰ্থক হত্যা কৰিছিল বুলি মানব বৰগোহাঁইয়ে গুৰুতৰ অভিযোগ দাঙি ধৰিছে আলফা স্বাধীনে প্ৰকাশ কৰা ভিডিঅ'ত মানব বৰগোহাঁইয়ে অভিযোগ কৰিছে যে সিদ্ধাৰ্থ বৰগোহাঁইৰ মৃত্যু কোনো দুৰ্ঘটনাত নহয় পৰিকল্পিত হত্যা আছিল তেওঁ কয় যে মানব সলিহাই আলফাৰ নামত প্ৰায় 300 ভুৱা ফেচবুক একাউণ্ট খুলিছিল প্ৰতিটো একাউণ্টত নামৰ পিছত অসম লগাই দিছিল আলফাৰ নামত একাউণ্ট খুলি মানব সলিহাই জাল পাতে কোনোবাই ফেচবুকত যোগাযোগ কৰিলে মানব সলিহাই সেই লোকজনক আৰক্ষীক ধৰাই দিয়ে ইয়াৰ উপৰি মানব বৰগোহাঁইয়ে অভিযোগ কৰে যে মানব সলিহাই লোৱা ধনৰ ভাগ প্ৰশাসনিক বিষয়ায় উপায় একাংশ বিষয়ৰ বাবে মানব সলিহা পিগি বেংক আছিল আলফাৰ খবৰ উলিয়াবলৈ অৰুণাচল নাগালেণ্ডলৈ যায় মানব ডেস্ক ৰিপৰ্ট নিউজ 13